কণমানিতুলৈ মন কৰক। মৰম লগা কণমানিতুৰ নাম বেদব্রত। জন্মৰ পৰাই পৃথিৱী দেখি নোপোৱা বেদব্রতৰ চকুৰ চিকিৎসাৰ বাবে নেপাললৈ নিয়া হৈছিল যদিও তাৰ পৰা উন্নত চিকিৎসাৰ কাৰণে হায়দৰাবাদলৈ নিব লগা হয়। কেইবাটাও চকুৰ পৰীক্ষা কৰাৰ পাছত অহা 9 ফেব্ৰুৱাৰী বুধবাৰে বেদব্রতৰ চকুৰ অস্ত্ৰোপচাৰ কৰিব বুলি ডাক্তৰে জানিবলৈ দিয়ে। অস্ত্ৰোপচাৰ সফল হোৱাৰ পাছত হয়তো বেদব্রতে দুচকুৰে পৃথিৱী দেখিবলৈ পাব। কিন্তু অস্ত্ৰোপচাৰ কৰিবৰ বাবে পৰিয়ালটি আৰ্থিকভাৱে সবল নহোৱাত সকলোৰে পৰা আৰ্থিক সহায় বিচাৰিছে। আপোনাৰ অকণমান সহায় হয়তো বেদব্রতৰ দুচকুলৈ দৃষ্টিশক্তি ঘূৰাই অনাৰ লগতে পৰিয়ালটিৰ মুখতো হাঁহি বিৰিঙাই তুলিব। স্ক্রিনত দিয়া বেংক একাউণ্ট নম্বৰ নাইবা ফোন নম্বৰত গুগল পে কৰি আৰ্থিক সহায় কৰিব পাৰিব আপুনি বেদব্রতক। সোমবাৰৰ দিন আপুনি হে হ'ব আৰু ইতিমধ্যে সময়বোৰ পাৰ হৈ গৈ থকাৰ পিছত আমাক ঘৰত যিমানবোৰ মানুহে খা খবৰ ল'বলৈ আহিছিল সকলোৱে আমাক এটাই অনুমতি দিলে যে নেপালত চকুৰ চিকিৎসালয় আছে আৰু সেইকাৰণে আমি গৈ নেপাল পালোগৈ। নেপালত দৃষ্টি আৰু বিৰাটনগৰ আই হস্পিটেল বুলি দুখন হস্পিটেলত আমি চকুত চিকিৎসা কৰিলোঁ। কেইবাটাও চকুত চিকিৎসা কৰাৰ পিছত ডক্টৰে আমাক জানিবলৈ দিলে যে ল'ৰাটোৰ চকু তাত ভাল নহয় আৰু আমাক এল ভি প্ৰসাদ আই ইনষ্টিটিউট হায়দৰাবাদ ইয়ালৈ পঠাই দিলে। ইতিমধ্যে আহি আমি হায়দৰাবাদ পালোহি। পোৱাৰ পিছত পৰহি দিনাখনি আমি শিশুটোক দেখালোঁ। দেখুৱাৰ পিছত ডক্টৰে আমাক ক'লে যে ইতিমধ্যে তাৰ এটা চকুৱে কাম কৰি আছে আৰু অহা বুধবাৰৰ দিনাখনি তাৰ সেই চকুটো অস্ত্ৰোপচাৰ হ'ব। অস্ত্ৰোপচাৰ কৰিবৰ কাৰণে আমাক বহুত টকাৰ প্ৰয়োজন হ'ব বুলি কৈছে। গতিকে আমাৰ হাতত এতিয়া একো হাতত পইচা নাই আৰু সেইকাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰদ্ধাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ অতিকে শিশু দৰদী। তেখেত শিশুৰ প্ৰতি তেখেতৰ এক আনুগত্য আছে আমি জানো। সেইকাৰণে তেখেতক আমি সৰজোৰে অনুৰোধ কৰিছোঁ যে আমাৰ এই দেৱ শিশুটো পৃথিৱীখন এই ৰঙীন পৃথিৱীখন চোৱাত যেন তেখেতে আমাক সহায় কৰে আৰু আমাৰ যেন এই দুৰ্ভগীয়া পৰিয়ালটো চকুত অকণমান হাঁহি বিৰিঙাবৰ বাবে আমি তেখেতক কৰিছোঁ। আমি এতিয়া আহি আছোঁ বৰ্তমান হায়দৰাবাদৰ এটি ৰুমত।